নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সঁহাৰি হোম ইউটিউব চেনেলৰ অন্য এটি গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ। আৰু আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'ত আপোনালোকে জানিব যে কেনেকৈ আপুনি আপোনাৰ ক্ৰেডিট স্ক'ৰ বা চিবিল স্ক'ৰ ফ্ৰী অফ কষ্ট আপুনি চেক কৰিবলৈ পাৰিব, জানিবলৈ পাৰিব। যিটো নেকি আপোনাৰ চিবিল স্ক'ৰ আছে সেইটো যদি আপুনি কেতিয়াবা লোনৰ কাৰণে এপ্লাই কৰে বা ক্ৰেডিট কাৰ্ডৰ কাৰণে এপ্লাই কৰে, এইটো মষ্ট ইম্পৰ্টেণ্ট হয়। এইটোৰ ওপৰত ভিত্তি কৰিহে আপোনাক এখন ক্ৰেডিট কাৰ্ড বা এটা লোন আপোনাক প্ৰদান কৰা হয়। বন্ধুসকল, এই চিবিল স্ক'ৰ আপুনি যদি চেক কৰিবলৈ যায় তেতিয়া আপুনি 800 পৰা 1000 টকালৈ আপোনাৰ খৰচ হ'ব। কিন্তু বন্ধুসকল, আপোনালোকৰ যদিহে মই এনেকুৱা এটা ট্ৰিক জনাই দিওঁ যিটো ট্ৰিকত আপুনি ফ্ৰী অফ কষ্ট আপোনাৰ চিবিল স্ক'ৰটো আপুনি চেক কৰিবলৈ পাৰিব। আৰু যেতিয়া নেকি আপুনি লোন বা ক্ৰেডিট কাৰ্ড এখনৰ বাবে এপ্লাই কৰিব তেতিয়া আপোনাৰ কাৰণে এইটো বহুত সহজ হৈ পৰিব। হয় বন্ধুসকল, এই ভিডিঅ'টো সম্পূৰ্ণ চাওক, সম্পূৰ্ণ শেষলৈ চাওক আৰু ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কৰিব। আহক বন্ধুসকল, পলম নকৰি আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু জানো কেনেকৈ আপুনি আপোনাৰ চিবিল স্ক'ৰ ফ্ৰী অফ কষ্ট চাব পাৰিব। আহক বন্ধুসকল, তেনে পলম নকৰি আজিৰ গুৰুত্বপূৰ্ণ ভিডিঅ' আমি আৰম্ভ কৰোঁ। হয় বন্ধুসকল, তাৰ কাৰণে আপুনি আপোনাৰ কম্পিউটাৰ চিষ্টেমৰ যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিব। ইয়াত মই গুগল ক্ৰোম ব্যৱহাৰ কৰোঁ, গতিকে মই গুগল ক্ৰোম ব্ৰাউজাৰটো আপোনাক অপেন কৰিছোঁ ইয়াত। গতিকে বন্ধুসকল, ইয়াত চাওক, ইয়াত মই কেইটামান আপোনাক প্লেন দেখাই দিছোঁ। আপোনাৰ যিটো চিবিল স্ক'ৰ আছে সেইটো চেক কৰিবলৈ ইয়াত দেখিবলৈ পাইছে আপোনাৰ 1200 আছে আৰু আপোনাৰ 800 টকাৰ এটা প্লেন আছে আৰু 550 টকাৰ এটা প্লেন আছে, যিটো নেকি এটা প্ৰিমিয়াম প্লেন হয়। আৰু এই প্লেনসমূহৰ মাধ্যমেৰে আপুনি এটা টাইমলৈ আপোনাৰ চিবিল স্ক'ৰটো আপুনি চেক কৰি থাকিবলৈ পাৰে। কিন্তু বন্ধুসকল, আপোনাক আজি এনেকুৱা এটা ট্ৰিকৰ বিষয়ে জনাম আৰু এনেকুৱা এটা ৱেবছাইটৰ বিষয়ে জনাম যিটোৰ মাধ্যমত নেকি আপোনালোকে আজি ফ্ৰী অফ কষ্ট আপোনাৰ যিটো চিবিল স্ক'ৰ থাকিব এইটো আপুনি জানিবলৈ পাৰিব। কাৰণ বন্ধুসকল, যেতিয়া নেকি আপুনি কোনো ধৰণৰ লোন বা ক্ৰেডিট কাৰ্ডৰ কাৰণে এপ্লাই কৰিবলৈ যাব তেতিয়া আপোনাক এই চিবিল স্ক'ৰটো একেবাৰে প্ৰয়োজন হ'ব, অত্যন্ত প্ৰয়োজন হ'ব। তাৰ কাৰণে আপুনি bankbazaar.com এই ৱেবছাইটটোত আহিব, লিংক আমি ডেছক্ৰিপশ্যনত দি দিম। তাৰপিছত ইয়াত আপুনি আপোনাৰ নাম আৰু আপোনাৰ লাষ্ট নেম ফাৰ্ষ্ট নেম আপুনি টাইপ কৰিব। তাৰপিছত ইয়াত আপুনি মোবাইল নম্বৰ আৰু ইমেইল এড্ৰেছ টাইপ কৰি প্ৰচিড অপশ্যনত ক্লিক কৰিব, এগ্ৰী কৰিব আৰু প্ৰচিড অপশ্যনত বা কণ্টিনিউ অপশ্যনত ক্লিক কৰিব। তাৰপিছত ইয়াত আপুনি আপোনাৰ যিটো এজ আছে সেইটো আপুনি ইয়াত টাইপ কৰিব বা আপুনি ইয়াত লিখি দিব, চুজ কৰিব। তাৰপিছত আপোনাৰ ডেট অফ বাৰ্থ বা ইয়াৰটো আপুনি ইয়াত চুজ কৰি দিব। দিয়াৰ পিছত কণ্টিনিউ অপশ্যনত চিম্পলি ক্লিক কৰিব। তাৰপিছত ইয়াত আপুনি ডেটটো চুজ কৰিব লাগিব, ইয়াৰটো চুজ কৰিব লাগিব। তাৰপিছত কণ্টিনিউ অপশ্যনত ক্লিক কৰিব। কণ্টিনিউ অপশ্যনত ক্লিক কৰাৰ পিছত আপোনাৰ নেক্সট পেজ আপোনাৰ ওচৰত আহি যাব। ইয়াত মই চুজ কৰি লৈছোঁ মোৰটো। ইয়াত আপুনি মেল ফিমেল যিটো হয় সেইটো আপুনি চুজ কৰি কণ্টিনিউ অপশ্যনত ক্লিক কৰি দিব। তাৰপিছত নেক্সট পেজ আপোনাৰ ওচৰত আহিব। ইয়াত কণ্টিনিউ ক্লিক কৰি মই মেল হ'লে মেল ছিলেক্ট কৰিব, ফিমেল হ'লে ফিমেল ছিলেক্ট কৰিব। তাৰপিছত ইয়াত প্ৰচিড অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াত যিটো আপোনাৰ ৰেচিডেণ্টিয়েল পিন ক'ড থাকিব সেইটো আপুনি ইয়াত এণ্টাৰ কৰিব 6টা ডিজিটৰ। তাৰপিছত কণ্টিনিউ অপশ্যনত ক্লিক কৰিব। তাৰপিছত নেক্সট আপুনি ইয়াত আপোনাৰ যিটো আপোনাৰ হয়তো পান কাৰ্ডৰ নাম্বাৰ ইয়াত বিচাৰিব পাৰে। ইয়াত চাব, ইয়াত দেখিছে পান কাৰ্ডৰ নাম্বাৰ আপোনাক সোধা হৈছে। আপুনি পেন কাৰ্ডৰ নাম্বাৰটো আপুনি চিম্পলি ইয়াত এণ্টাৰ কৰিব। তাৰপিছত ছাবমিট অপশ্যনত ক্লিক কৰি দিব। তলফালে যিটো অপশ্যন আছে ইয়াত মই মোৰ চিম্পলি পেন কাৰ্ডৰ নাম্বাৰটো ইয়াত দি দিম। তাৰপিছত ছাবমিট অপশ্যনত ক্লিক কৰিম। ইয়াত দেখিছে পেন কাৰ্ডৰ নাম্বাৰ দিলোঁ, কণ্টিনিউ কৰিলোঁ। এতিয়া যদিহে আপুনি চিবিল স্ক'ৰ আপোনাৰ চিবিল স্ক'ৰটো বনি গৈছে তেতিয়া আপোনাৰ ইয়াত চিবিল স্ক'ৰটো শ্ব' কৰি দিব। ইয়াত বন্ধুসকল, এতিয়ালৈকে মই কোনো ধৰণৰ লোন লোৱা নাই বা টাইম মতে EMI পে' কৰিব লগা হোৱা নাই। গতিকে ক্ৰেডিট কাৰ্ডৰ কাৰণে মই এপ্লাই কৰিবৰ কাৰণে মোৰ কোনো চিবিল স্ক'ৰ এতিয়ালৈকে জেনেৰেট হোৱা নাই। কিন্তু বন্ধুসকল, যদিহে আপুনি লোনৰ কাৰণে এপ্লাই কৰিবলৈ বিচাৰিছে আৰু আপুনি বেছিকৈ ট্ৰানজেকশ্যন কৰি থাকে তেতিয়া আপোনাৰ চিবিল স্ক'ৰটো জেনেৰেট হৈ যাব বন্ধুসকল। তেতিয়া আপুনি ইলিজিবল হ'ব, তেতিয়া আপোনাৰ চিবিল স্ক'ৰটো জেনেৰেট হৈ যাব। চিবিল স্ক'ৰটো যদি আপুনি চেক কৰিবলৈ বিচাৰে এনেদৰে আপুনি ফ্ৰী অফ কষ্ট চেক কৰিবলৈ পাৰে। মোৰ জেনেৰেট হোৱা নাই, কিন্তু বন্ধুসকল যদিহে আপোনাৰ জেনেৰেট হৈছে চিবিল স্ক'ৰ তেতিয়া আপুনি ইয়াত সুন্দৰকৈ চাব পাৰিব এই ৱেবছাইট bankbazaar.com। ইয়াৰ লিংক আমি ডেছক্ৰিপশ্যনত দিম। বন্ধুসকল চাওক, ইয়াত আপোনাৰ প্ৰিমিয়াম প্লেন যিমানবোৰ আছে এটা টাইম পিৰিয়ডৰ কাৰণে চিবিল স্ক'ৰটো আপোনাক চেক কৰিবলৈ সুবিধা দিয়ে, এইটো আপোনাৰ ভাল হয়। কিন্তু বন্ধুসকল, আপুনি যদি ফ্ৰী অফ কষ্ট চেক কৰিবলৈ বিচাৰে এনেদৰে আপুনি চিবিল স্ক'ৰটো চেক কৰিবলৈ পাৰে আৰু এটা লোনৰ বাবে আপুনি সুন্দৰকৈ এপ্লাই কৰিব পাৰে। বা যদি আপুনি ক্ৰেডিট কাৰ্ড বিচাৰে এপ্লাই কৰিবলৈ তেতিয়া আপুনি ক্ৰেডিট কাৰ্ডৰ কাৰণেও এপ্লাই কৰিবলৈ পাৰে। কিন্তু বন্ধুসকল, ইয়াত দেখিলে মোৰ এতিয়ালৈকে জেনেৰেট হোৱা নাই। তাৰ কাৰণে মই চিম্পলি কেইটামান bankbazaar.com আহি ইয়াত ফ'ল' কৰিছোঁ। ইয়াত মোৰ নাম আৰু মোৰ লাষ্ট নেম দিছোঁ, মোবাইল নাম্বাৰ আৰু ইমেইলটো এণ্টাৰ কৰিছিলোঁ। তাৰপিছত মোৰ যিটো এজ আছে সেইটো ছিলেক্ট কৰিছোঁ, মেল ফিমেল ছিলেক্ট কৰিছোঁ, কণ্টিনিউ কৰিছোঁ। তাৰপিছত মোৰ এইটো এৰিয়া পিন ক'ড দিছোঁ। তাৰপিছত পেন কাৰ্ডৰ নাম্বাৰ দিয়াৰ লগে লগে আপুনি আপোনাৰ ইয়াত যিটো ক্ৰেডিট আপোনাৰ চিবিল স্ক'ৰ থাকিব সেইটো আপুনি ইয়াত দেখিবলৈ পাব সুন্দৰকৈ।
এই ৱেবছাইটটো বন্ধুসকল বহুত ভাল হয় এইটো আপোনাৰ জেনুইন হয় এইটো বহুত ভাল ৱেবছাইট গতিকে এইটো আপুনি ব্যৱহাৰ কৰিবলৈ পাৰে bankbazaar.com এটা এপ্লিকেশ্যনো আছে এণ্ড্ৰইড স্মাৰ্টফোনৰ বাবে সেইটো আপুনি ডাউনলোড কৰি তাতো আপুনি আপোনাৰ ক্ৰেডিট স্ক'ৰটো জানিবলৈ পাৰিব সেম ষ্টেপ আপুনি ফ'ল' কৰিব লাগিব সেম অপশ্যন পাব আপুনি সেই ষ্টেপসমূহ আপুনি ফ'ল' কৰি paisabazaar.com ৰ পৰা ফ্ৰী অফ কষ্ট আপুনি 1200 টকা পে নকৰাকৈ ফ্ৰী অফ কষ্ট আপোনাৰ চিবিল স্ক'ৰ আপুনি জানিবলৈ পাৰিব যেতিয়া নেকি আপুনি লোন বা কোনো ক্ৰেডিট কাৰ্ডৰ কাৰণে এপ্লাই কৰিব সেইটো আপোনাৰ বহুত সুবিধা হ'ব হয় বন্ধুসকল আশা কৰিলে জানিলে আপুনি কেনেকৈ আপোনাৰ চিবিল স্ক'ৰ ফ্ৰী অফ কষ্ট আপুনি চেক কৰিবলৈ পাৰিব হয় বন্ধুসকল আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোত এইখিনিয়ে লগ পাম অন্য এটি গুৰুত্বপূৰ্ণ ভিডিঅ'ত ধন্যবাদ জয় অসম